NPSক লৈ উত্তাল ৰাজ্য মহানগৰীৰ খানাপাৰাত সমবেত হাজাৰ হাজাৰ চৰকাৰী কৰ্মচাৰী দিশপুৰ চলো কাৰ্যসূচী ৰূপায়ণ কৰি সমূহ সমৰত আৰক্ষী কৰ্মচাৰী NPS নহয় বৰ্তি থাকক OPS নতুন পেঞ্চন নীতিৰ বিৰোধিতাৰে খানাপাৰা খেলপথাৰত বৃহৎ প্ৰতিবাদী মিছিল ৰাজ্যৰ বিভিন্ন জিলাৰ পৰা অহা চৰকাৰী বিভাগৰ কৰ্মচাৰীৰ পুৱাৰে পৰা আগমন ঘটিল খানাপাৰা খেলপথাৰলৈ সকলোৰে এটাই দাবী বাহাল থাকক পুৰণি পেঞ্চন নীতি আমি এই যি পুৰণা নতুন পেঞ্চন নীতি বাতিল কৰি পুৰণা পেঞ্চন নীতি সকলো কৰ্মচাৰীৰ বাবে গ্ৰাহ্য কৰিম সেইটো নেক্সট কেবিনেটত দিয়ক আজি অফিচিয়েলি দিয়ক কাৰণ এইটো আমাৰ ন্যায্য দাবী কৰ্মচাৰীৰ পুৰণা পেঞ্চন নীতি আমাৰ কাৰণে সামাজিক সুৰক্ষা সদ অসম চৰকাৰী NPS কৰ্মচাৰী সন্থাৰ নেতৃত্বত হোৱা এই প্ৰতিবাদী কাৰ্যসূচীলৈ পোনপটীয়া সমৰ্থন ৰাজ্যৰ আৰক্ষী শিক্ষক সংস্থাকে ধৰি প্ৰায় 120টা সংগঠনৰ ভাৰতীয় কৰ্মচাৰী সংঘৰ লগতে কেন্দ্ৰীয় চৰকাৰৰ বহুকেইটা কৰ্মচাৰী সংস্থাৰো সমৰ্থন এই প্ৰতিবাদী কাৰ্যসূচীলৈ প্ৰতিবাদী কাৰ্যসূচীত ভাগ লৈছে তেলেংগানা জম্মু কাশ্মীৰ দিল্লী মহাৰাষ্ট্ৰৰ সংগঠনৰ নেতাই তেওঁলোকৰ দাবী ৰাজস্থান ছত্তীশগড় ঝাৰখণ্ড পঞ্জাৱত যদি পুনৰ OPS বলবৎ হৈছে তেন্তে অন্য ৰাজ্যতো সম্ভৱ নীতি প্ৰণয়ন আইন প্ৰণয়নকাৰীসকলে তেওঁলোকেতো 5 বছৰ গাদীত থাকি পেলাই তেওঁলোকেতো পেঞ্চন লৈ আছে তেওঁলোকে কয় যে জনতাৰ সেৱা কৰে যদি জনতাৰ সেৱা কৰে তেওঁলোকক পেঞ্চন কেলেই লাগে যদি আমিতো ছাৰ্ভিচ কৰোঁ 30 বছৰৰ কাৰণে ছাৰ্ভিচ কৰোঁ 25 বছৰ ছাৰ্ভিচ কৰোঁ যেতিয়ালৈকে আমি 60 বছৰ নহয় গতিকে এনে অৱস্থাত আমাক পুৰণা পেঞ্চন ব্যৱস্থা দিব লাগে আমি বজাৰৰ কোনো পণ্য সামগ্ৰী নহয় ইপিনে বৃহৎ প্ৰতিবাদী সমদল ৰোধৰ বাবে পুৱাৰে পৰা খানাপাৰা খেলপথাৰৰ বাহিৰে ভিতৰে হস্তম হৈ আছিল মহানগৰ আৰক্ষী কোনো কাৰণতে খানাপাৰা খেলপথাৰৰ পৰা যাতে প্ৰতিবাদী সমদল বাহিৰ হ'ব নোৱাৰে তাৰ বাবে মহানগৰ আৰক্ষীৰ আয়ুক্ত হৰমিত সিঙকে আদি কৰি বহুকেইগৰাকী শীৰ্ষ আৰক্ষী বিষয়াই তদাৰক কৰিছিল নিৰাপত্তাৰ দিশটো যথাসময়ত আৰম্ভ হ'ল কাৰ্যসূচী কিন্তু পদযাত্ৰাত পূৰ্ব পৰিকল্পিতভাৱে বাধা আৰোপ আৰক্ষীৰ তাকে লৈ ক্ষুব্ধ প্ৰতিবাদী কৰ্মচাৰী বিভিন্ন ৰাজ্যত আমাৰ দাবী মানি লৈছে আজি আমাৰ অসমতে এই দাবী মানি ল'ব লাগে এইকাৰণে আমি শান্তিপূৰ্ণভাৱে আন্দোলন কৰিবলৈ আগবাঢ়িছোঁ পদযাত্ৰা কৰি এই আন্দোলন বাধা দিবলৈ খুজিছে এইটো সাংঘাতিকভাৱে অন্যায় অৱশেষত খানাপাৰা খেলপথাৰত উপস্থিত থকা আৰক্ষীৰ পৰা লাভ কৰা আশ্বাসত পতিয়ন গ'ল সদ অসম চৰকাৰী NPS কৰ্মচাৰী সন্থা কিন্তু আৰক্ষীৰ পৰা কি বাৰ্তা লাভ কৰিলে কৰ্মচাৰী সংস্থাটোৱে দুজন এডিচনেল DGPৰ দ্বাৰা মোক বাৰ্তা প্ৰেৰণ কৰিছে দুজন এডিচনেল DGPৰ দ্বাৰা বাৰ্তা প্ৰেৰণ কৰিছে আপোনালোকৰ NPS ব্যৱস্থাটো পৰিৱৰ্তনৰ কাৰণে অসম চৰকাৰে গুৰুত্বপূৰ্ণভাৱে ব্যৱস্থা গ্ৰহণ কৰিব পিছে মৌখিক প্ৰতিশ্ৰুতি নহয় কৰ্মচাৰীসকলক লাগে চৰকাৰীভাৱে লিখিত প্ৰতিশ্ৰুতি অৱশ্যে চলিত মাহৰ 30 তাৰিখৰ ভিতৰত চৰকাৰে আলোচনাত নবহিলে পৰৱৰ্তী কাৰ্যসূচী কি গ্ৰহণ কৰিব সেয়াও ক'লে সন্থাৰ সভাপতি ঐশ্যুতানন্দ হাজৰিকাই পৰৱৰ্তী পৰ্যায় 2টা এই মুহূৰ্তত আপোনালোকে ঘোষণা কৰিছে প্ৰত্যেকখন ইউনিভাৰ্চিটিতে আমি এনেকুৱা ডাঙৰ এক সমাগম কৰিম ডিচেম্বৰ মাহত যদিহে এই তেওঁলোকে দিয়া আহ্বানটো যদি তেওঁলোকে ফলৱৰ্তী নকৰে অহা জানুৱাৰীৰ পৰা কি কৰিম জানেনে আমি ৰথযাত্ৰাৰ কাৰ্যসূচী যিটো পদযাত্ৰা কৈছিলোঁ এইটো আচলতে আমাৰ ৰথযাত্ৰা আৰু এই ৰথযাত্ৰা ধুবুৰীৰ পৰা আৰম্ভ কৰি শদিয়ালৈকে যাম শদিয়াৰ পৰা হাফলং চাফলং হৈ শিলচৰ হৈ আহি গুৱাহাটী যায় এইটো কথাটো হৈছে সংগ্ৰাম চলিবই চলিব চলিব চলিবই আৰু আমাক পেঞ্চন লাগে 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 লাগিব কেৱল মহানগৰীৰ খানাপাৰাতে নহয় মঙলবাৰৰ দিনটোত ৰাজ্যৰ বিভিন্ন প্ৰান্ততো নতুন পেঞ্চন নীতিৰ বিৰোধিতাৰে চলিল প্ৰতিবাদ ব্যুৰো ইনপুটৰ সহযোগত ভিডিঅ' জাৰ্নেলিষ্ট হৰি বড়োৰ সৈতে ঋষিৰাজ বৰুৱাৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ